মই ৰুণু হাজৰিকা উত্তৰ গুৱাহাটী কামৰূপ বাসিন্দা হয়। স্কিনটোৰ বিষয়ে মই নিউজত পাইছিলোঁ। ৱাটাৰ পিছত যোগাযোগ কৰিলোঁ, IWT ডিপাৰ্টমেণ্টতো ক'লোঁ। যোৱাৰ পিছত হৈ গ'ল, ইঞ্জিনটো দিলে, ভাল লাগিছে। আগৰ ইঞ্জিনটোতকৈ এইটো বহুত সুৰক্ষা হৈছোঁ। আজিকালি মহিলাও সব আগবাঢ়িব পাৰে কিছুমান বস্তু লৈ, অকল যে পুৰুষে পাৰে সেইটো নহয়। মই সেই হিচাপে মোৰ হাজবেণ্ড আছিলে, হাজবেণ্ড ঢুকাই যোৱাৰ পিছত মই এইটো জীয়াই ৰাখিছোঁ। পুৰণা ইঞ্জিনটো থাকোঁতে যাত্ৰীসকলে অলপ ভয় কৰি আছিলে। এতিয়া যিটো ইঞ্জিন মানে শক্তিশালী ইঞ্জিন দিলে, এতিয়া ৰাইজে ভাল পাইছে, পেচেঞ্জাৰখিনিয়ে সুৰক্ষা পাইছে। এইটো ক্ষেত্ৰত তাৰমানে আগত আছিল বেছিভাগে পুৰুষে কৰি আছিলে। এতিয়া ধৰক মই হাজবেণ্ড ঢুকাৰ পৰা মই আগুৱাই আহিছোঁ, মোৰ দৰে আৰু মহিলা আগুৱাই আহিব, যেতিয়া সুবিধা কিছুমান পাব পালেতো মহিলা আগবাঢ়িবলৈ ভয় নকৰিব, সেনেকুৱাই কথা আৰু। জীৱন ডিংগা আঁচনিৰ পৰা আমি উপকৃত হৈছোঁ। মাননীয় মুখ্যমন্ত্ৰী আৰু বিশ্ব বেংকক, IWT ডিপাৰ্টমেণ্টক ধন্যবাদ দিছোঁ।